ডিব্ৰুগড় ইউনিভাৰ্চিটি যিসকলে বিএডৰ কাৰণে এপ্লাই কৰিছিলে তেওঁলোকৰ এডমিট কাৰ্ড পকা পাইছে আৰু ইয়াৰ যি প্ৰগ্ৰাম নেম আছিলে 2 ইয়াৰ বিএড আছিলে আৰু অৰ্গেনাইজেশ্যন আছিলে ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু এক্সাম নেম আছিলে বিএড কমন এন্ট্ৰেন্স টেষ্ট আৰু ইয়াৰ কোৱালিফিকেশ্যন লাগিছিলে বেচেলৰ ডিগ্ৰী উইথ 50% মাৰ্কছ আৰু এপ্লাই মোড আছিলে অনলাইন এপ্লায়াৰ ফিজ 1050 টকা আৰু ষ্টাৰ্ট হৈছে 5 মেৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট 25 মেলৈকে আছিলে আৰু এডমিট কাৰ্ড 25 জুন কালি পকা পাইছে এডমিট কাৰ্ডটো 25 জুন তাৰিখে আৰু ইয়াৰ এডমিট কাৰ্ডটো কেনেকৈ ডাউনলোড কৰিব হেতু দেখাই আছো ইয়াৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি ভিএড ডিটেইলছ দিয়া আছে প্ৰগ্ৰাম নেম আছিলে 2 ইয়াৰ বিএড প্ৰগ্ৰাম ফৰ 4 সেমিষ্টাৰ্ছ অৰ্গেনাইজেশ্যন দিয়া আছে ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু এক্সাম নেম বিএড কমন এন্ট্ৰেন্স টেষ্ট আৰু প্ৰগ্ৰাম ডিউৰেশ্যন দিয়া আছিল মানে কিমান সময় 2 ইয়াৰ্ছ ফৰ 4 সেমিষ্টাৰ মানে 4টা সেমিষ্টাৰত 1 বছৰত 2টা সেমিষ্টাৰ এপ্লিকেশ্যন ফিজ 1050 টকা পেয়েবল অনলাইন বিয়া ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড অথবা ইন্টাৰনেট বেংকিংৰ জৰিয়তে আৰু টোটাল মাৰ্কছ আছিল 70 মাৰ্কছ এন্ট্ৰেন্স টেষ্ট বাস 30 মাৰ্কছ আছিল কেৰিয়াৰ পাৰফৰমেন্স টোটাল মিলাই আছিল 100 মাৰ্কছ আৰু টেষ্ট ডিউৰেশ্যন আছিল 1 আৱাৰ 30 মিনিটছ 11টা বজাৰ পৰা 12:30 লৈকে আৰু টেষ্ট ফৰমেট হ'ব মানে 1.5 ঘণ্টা দিয়া আছে এইটো সময় আৰু টেষ্ট ফৰমেট হ'ব মাল্টিপল চইচ কোৱেশ্চন এমসিকিউ কোৱেশ্চন আহিব আৰু ওমৰ সিট থাকিব আৰু ইয়াৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া দিয়া আছে ক্যান্ডিডেটস এটো আগতে কৈছো 50% মাৰ্ক থাকিব লাগিব social science or humanities bachelor degree and science social science or humanities with at least 50% mark থাকিব লাগিব so there is a selection process based admission based on a combined score of 100 marks the common entrance test career 70 marks while career performance carries 30 marks career performance is calculated as 10% of the percentage of marks secured in SLC SS bachelor's degree and master's degree examination আৰু বিএড এক্সাম দিয়কলে দিব তেওঁলোকৰ কাৰণে দিয়া আছে এক্সাম প্যাটাৰ্নটো মানে এক্সামটো কি ধৰণে হ'ব কিমান নম্বৰৰ হ'ব হেতু দিয়া আছে এন্ট্ৰেন্স টেষ্ট ইজ ওমাৰ বেস টেষ্ট হ'ব এমসিকিউ পেপাৰ হ'ব 70 মাৰ্কৰ হ'ব আৰু ডিভাইড এক্ৰছ দা 5 সেকশন পাঁচটা সেকশনত ভাগ কৰা আছে প্ৰথম সেকশনত আছে জেনাৰেল ইংলিশ 15 মাৰ্কছ থাকিব জেনাৰেল নলেজ থাকিব 25 আৰু টেষ্ট অফ ৰিজনিং থাকিব 10 মাৰ্কছ নিউমেৰিকেল এবিলিটি থাকিব 10 মাৰ্কছ আৰু টিচিং এপ্টিটিউড থাকিব 10 মাৰ্কছ টোটাল থাকিব 70 মাৰ্কছ আৰু টেষ্ট সেন্ট্ৰিছ থাকিব The VET set 2026 be conducted at 8 centers across Upper Assam karone center code থাকিব 01 ডিব্ৰুগড় ডিস্ট্ৰিক্টৰ কাৰণে নেম অফ সেন্টাৰ আৰু 02 থাকিব জোৰহাট আৰু 03 গোলাঘাট 04 লখিমপুৰ 05 ধেমাজি 06 তিনিচুকীয়া 07 ঢাকুৱাংখা আৰু 08 থাকিব শিৱসাগৰ আৰু ইয়াত নোট দিয়া আছে the exact venues of the test centers will be notified later candidates should visit the Dibrugarh University website regularly check their allotted venue মানে ডিব্ৰুগড়ৰ যে ইউনিভাৰ্সিটিৰ যে অফিশিয়াল ওয়েবসাইট আছে তাত মানে চেক কৰিবলৈ দিছে আৰু হাউ টু ডাউনলোড ডিব্ৰুগড় ইউনিভাৰ্সিটি বিএস মানে ইয়াৰ এডমিট কাৰ্ডটো কেনেকৈ ডাউনলোড কৰিব প্ৰথমতে ভিজিট দা অফিশিয়াল পোৰ্টেল যাব লিংক ইভেন দা ইম্পৰ্টেন্ট লিংক সেকশন যাব পিছত লগিং ইউৰ ইউজিং ৰেজিষ্টাৰ্ড আৰু মোবাইল নম্বৰ আৰু পাছৱৰ্ড দি পেলাই লগিং কৰিব পিছত লুক ফৰ দা এডমিট কাৰ্ড ডাউনলোড লিংক এগেইনষ্ট বিএড সেট এক্সাম আৰু ডাউনলোড এণ্ড টেক প্ৰিন্ট আউট অফ দা এডমিট কাৰ্ড মানে প্ৰিন্ট আউট কৰি ল'ব লাগিব যেতিয়া এক্সাম হ'ব সেতিয়া লাগিব আৰু ব্ৰিং দা প্ৰিন্ট আউট এডমিট কাৰ্ড টু দা এক্সামিনেশ্যন হল 4 জুলাই 2026 ফৰ ভেৰিফিকেশ্যন সো এইখিনি আছিল আজিৰ ভিডিওটো সো ভিডিওটো কেনে পালে কমেন্ট কৰি জনাব